নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি আপোনালোকৰ ওচৰলৈ মই এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে মই আজি এনেকৈ এই নেমু টেঙাৰ আচাৰ বনাই দেখুৱাম। একদম চিম্পুল ৰেচিপি আৰু খাবৰ কাৰণে খুব ভাল লাগিব। আৰু এই নেমু টেঙা আচাৰ মই বনাম একদম নিমখ, মিঠা, টেঙা, জ্বলা সকলোখিনি এই আচাৰত পাব আপোনালোকে। আৰু এনেকৈ আচাৰ আপোনালোকে ঘৰতো বনাই ধুনীয়াকৈ খাব পাৰিব। আৰু চিম্পুলভাৱে মই আজি আপোনালোকক এই ৰেচিপিটো বনাই দেখুৱাম। একদম সহজ আৰু আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো ভাল লাগিব। আৰু আহক এতিয়া মই ৰেচিপিটো কেনেকৈ বনাইছোঁ আপোনালোকক সকলোখিনি দেখুৱাওঁ। আৰু যদি মোৰ এই ৰেচিপিটো চাই ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, লগতে এটা লাইক কৰিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে বেছি বেছি সকলোৰে লগত শ্বেয়াৰ কৰিব। আহক এতিয়া দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ। এতিয়া মই এনেকৈ এটা চৰিয়া লৈ লৈছোঁ আৰু চৰিয়াত মই এনেকৈ গৰম পানী লৈ ল'ম। মই পানী উতলাই লৈছোঁ, অকণমান গৰম কৰি লৈছোঁ। আৰু গৰম পানীত মই দি আছোঁ এনেকৈ নিমখ। আৰু নিমখ দি মই এই নেমুখিনি ইয়াত এনেকৈ ধুনীয়াকৈ ধুই ল'ম। আৰু নিমখ দি এনেকৈ ধুলে মানে ইয়াত যিখিনি লেতেৰা ধূলি বা বালি এইবিলাক থাকে এইবিলাক ইয়াৰ পৰা ধুনীয়াকৈ এৰাই যাব আৰু খুব ধুনীয়া চাফা হ'ব আৰু নেমুটো ধুনীয়া কোমল হ'ব। তেতিয়া এনেকৈ মই নেমুখিনি ধুনীয়াকৈ ধুই ল'লোঁ। আৰু ধুই মই এতিয়া এনেকৈ এখন ৰুমাল লৈছোঁ আৰু ৰুমালখন দি এনেকৈ ইয়াৰ পানীখিনি মই মুচি ল'ম। আৰু নেমুৰ চাইজ দেখিছে একদম ধুনীয়া, এনেকুৱা নেমু হ'লে ভাল লাগে। আৰু এই নেমুটোৰ বাকলি একদম পাতল আৰু এই নেমুৰ আচাৰ বনালে খুব ভাল হয়। এনেকুৱা নেমু ল'ব আপোনালোকে। এনেকৈ মই গোটেইকেইটা নেমু পানীৰ পৰা উঠাই মুচি ল'ম, একদম যাতে ইয়াত পানী নাথাকে এনেকৈ মই মুচি ল'ম। এনেকৈ মই নেমুখিনি ধুনীয়াকৈ শুকুৱাই ল'লোঁ, মুচি পেলাই। চাওক একদম গাত একেবাৰে পানী নাই। আৰু মই এই নেমু আচাৰ বনাবৰ কাৰণে এটা মানে মছলা বনাম। মছলাখিনি মই ভাজি ল'ম। এনেকৈ মই কেৰাহী লৈ লৈছোঁ। কেৰাহী মোৰ ধুনীয়া গৰম হৈ গৈছে। এতিয়া মই ইয়াত দি আছোঁ এনেকৈ চপ মই 2 চামুচ দিছোঁ ইয়াত। আৰু দি আছোঁ মই এনেকৈ 1 চামুচ জইন দিলে এই নেমুৰ আচাৰ খাব খুব ভাল লাগে। এনেকৈ দি আছোঁ মই আধা চামুচ মেথি। দি আছোঁ মই এনেকৈ 1 চামুচ গোটা জিৰা। আৰু এনেকৈ দি আছোঁ মই আধা চামুচ গোলমৰিচ। এতিয়া মই এইখিনি ভালকৈ ভাজি ল'ম। এনেকৈ চাওক মই 5 মিনিটমান এইখিনি ভাজি ল'লোঁ। এইখিনি মোৰ ভজা হৈ গ'ল। মই এতিয়া এইখিনি নমাই ল'ম আৰু নমাই মই এইখিনি পিচি ল'ম মিক্সিত। এনেকৈ চাওক মই এটা চচপেন লৈছোঁ। চচপেনত ধুনীয়াকৈ পানী মই গৰম কৰি লৈছোঁ। গৰম কৰি লৈ পেলাই মই এনেকৈ এখন ফুটা ফুটা কাঁহী মই ইয়াত দি দিম। আপোনালোকৰ সকলোৰে ঘৰত এনেকৈ ফুটা ফুটা কাঁহী থাকিবই, সকলোৰে ঘৰত থকাৰ বস্তু এইটো। আৰু এতিয়া মই এই নেমুৰকেইটা ইয়াৰ ওপৰত দি দিম। এনেকৈ দি মই এইখিনি 20 মিনিটমান মই এইখিনি সিজাই ল'ম। আৰু মই নেমু ইয়াত 1 কেজি লৈছোঁ। 1 কেজি নেমু দি মই আজি আপোনালোকক আচাৰ বনাই দেখুৱাম। আৰু এনেকৈ মই 20 মিনিট এইখিনি সিজাই ল'ম। 20 মিনিটৰ পিছত আপোনালোকক মই দেখুৱাম নেমুখিনি আচাৰ কৰি। 20 মিনিট হৈ গ'ল। চাওক মই এনেকৈ সিজাই ল'লোঁ। এতিয়া মই গেছৰ জুই বন্ধ কৰি দিছোঁ। আৰু চাওক একদম ধুনীয়া এইটো সিজি গৈছে। এইকেইটা মই এতিয়া নমাই ল'ম। এনেকৈ নমাই ল'লোঁ আৰু এইখিনি অকণমান ঠাণ্ডা হ'বৰ কাৰণে মই ৰাখি দিছোঁ। এতিয়া মই মছলাখিনি আপোনালোকক দেখুৱাওঁ। এনেকৈ মই মছলাখিনি চাওক ধুনীয়াকৈ পিচি লৈছোঁ। আৰু এইখিনি মই একেবাৰে মানে গুড়ি কৰি লোৱা নাই, আধা ভঙা কৰি লৈছোঁ। চাওক ইয়াৰ লগত মই আৰু মছলা ব্যৱহাৰ কৰিম। ইয়াত মই দি আছোঁ এনেকৈ কাশ্মীৰী ৰেড চিলি পাউডাৰ। ইয়াত মই দিছোঁ 2 চামুচ, এইটো কালাৰৰ কাৰণে দিছোঁ। আৰু দি আছোঁ মই এনেকৈ ক'লা নিমখ থাকিলে আপোনালোকে ক'লা নিমখ দিব। আৰু সদায় ব্যৱহাৰ কৰা মই এনেকৈ ঘৰত নিমখ দি আছোঁ, বগা নিমখ দিছোঁ। মই কালি জিৰা অকণমান দিছোঁ। মই এনেকৈ গৰম মছলা আৰু দিছোঁ মই এনেকৈ অকণমান হিং। আৰু এইখিনি গোটেইখিনি মই এতিয়া মিক্স কৰি ল'ম। যিহেতু নেমুৰ আচাৰ বনাইছোঁ তাৰ কাৰণে অকণমান নিমখ বেছি লাগিব, সেইটো কাৰণে আপোনালোকে নিমখ অকণমান বেছিকৈ দিব। এনেকৈ মই সম্পূৰ্ণ গোটেইখিনি মিক্স কৰি ল'লোঁ। আৰু মই এতিয়া এই নেমুকেইটা ধুনীয়াকৈ কাটি ল'ম।
নেমু আপোনালোকে পছন্দ মতে কাটিব সৰু ডাঙৰ আপোনালোকৰ ইচ্ছা যেনেকৈ কাটে মই এনেকৈ কাটি লৈছোঁ এনেকৈ মই ধুনীয়াকৈ কাটি ল'লোঁ কাটা মোৰ হৈ গ'ল এইখিনি মই এতিয়া আচাৰখিনি বনাই ল'ম আচাৰ বনাবৰ কাৰণে মই আকৌ এনেকৈ গেছত কেৰাহী বহাই দিলোঁ আৰু মই দি আছোঁ এনেকৈ কাপৰ জোখত এনেকৈ 1 কাপ চেনি আকৌ মই ইয়াত 1 কাপ চেনি দিম এনেকৈ চাওক মই ধুনীয়াকৈ দি পেলাই এইখিনি এনেকৈ লৰাই আছোঁ ইয়াৰ পৰা ৰসখিনি ওলালে মই এইখিনি লৰাই থাকিম এনেকৈ চাওক মোৰ চেনিখিনি ধুনীয়া ৰস হৈ গৈছে আৰু এইখিনি ধুনীয়া মোৰ গৰমো হৈ গৈছে এতিয়া মই এনেকৈ এই মছলাখিনি যে কৰি থৈছিলোঁ এইখিনি মই ইয়াত দি দিছোঁ দি মই এইখিনি ভালকৈ এনেকৈ মিলাই ল'ম চেনিখিনি ৰসৰ লগত ধুনীয়া এটা কালাৰ হৈছে আৰু মই এতিয়া এইখিনি ইয়াত দি দিছোঁ দি মই এইখিনি ভালকৈ মিক্স কৰি ল'ম গেছৰ জুই একদম কমাই দিব বেছি দিব নালাগে নহ'লে জ্বলি যাব আৰু এইখিনি চাওক এটা ধুনীয়া কালাৰ হৈছে দেখিবলৈ এই আচাৰখিনি বনাওঁতে বেছি সময় নহয় একদম কম সময়ৰ ভিতৰতে আপোনালোকে বনাব পাৰিব দেখিছে মই একেবাৰে সহজ হিচাপে আজি আপোনালোকক এই নেমুৰ আচাৰ বনাই দেখুৱাইছোঁ আৰু আপোনালোকে এনেকৈ বনাব চাব খাই খুব ভাল পাব এনেকৈ চাওক মোৰ ধুনীয়া আচাৰখিনি বনোৱা হৈ গৈছে চাওক আৰু এইখিনি মোৰ এতিয়া হৈ গ'ল মই এইখিনি নমাই থৈ দিম নমাই থ'লে এইখিনি এনেও এইখিনি ডাঠ হৈ আহিব সেইটো কাৰণে মই আৰু বেছি এইখিনি উতলাই নাথাকোঁ নমাই দিম এতিয়া আৰু মই এনেকৈ লৈ আছোঁ আঙঠাখিনি মই এনেকৈ জ্বলাই ল'ম এইখিনি মোৰ চাওক ধুনীয়াকৈ এইখিনি মানে জ্বলাই ল'লোঁ চাওক জ্বলি গৈছে আৰু এতিয়া মই গেছ বন্ধ কৰি দিম আৰু লগে লগে মই এনেকৈ এটা বাতি লৈছোঁ বাতিত মই এইখিনি এনেকৈ দি দিছোঁ দি মই এতিয়া ইয়াত হিং দিছোঁ হিং দি মই এনেকৈ এটা কাছৰ এটা বটল এটা লৈছোঁ চাওক আৰু কাছৰ বটলটো মই এনেকৈ ঢাকি দিছোঁ আৰু এনেকৈ যিখিনি ইয়াৰ ধোঁৱা এই ধোঁৱাখিনি এই কাছৰ বটলৰ ভিতৰত সোমাই যাব আৰু এতিয়া মই এনেকৈ লৈ লৈছোঁ আৰু এতিয়া মই এনেকৈ এই কাছৰ বৈয়ামটোৰ ভিতৰত এনেকৈ দি ল'ম ভৰাই ল'ম মানে এনেকৈ আচাৰ আপোনালোকে বনাই বহুত দিনৰ কাৰণে ৰাখিব পাৰিব বহুত দিন এনেকৈ থৈ দিলেও এইখিনি বেয়া নহয় ধুনীয়া হৈ থাকিব আৰু এনেকৈ চাওক মই ধুনীয়াকৈ কাছৰ বৈয়ামত ধুনীয়াকৈ ভৰাই ল'লোঁ একদম দেখিব ধুনীয়া হৈছে কালাৰো ধুনীয়া হৈছে আৰু এনেকৈ আপোনালোকে বৈয়ামত ভৰাই বহুত দিনৰ কাৰণে এই আচাৰ খাব পাৰিব আৰু এনেকৈ ৰ'দত নিদিলেও আপোনালোকে এনেকৈ থৈ দিলেও একো বেয়া নহয় এনেকৈ মই আজি আপোনালোকক ভিডিঅ'টো যেনেকৈ দেখুৱালোঁ আপোনালোকে এনেকৈ ঘৰত বনাই খাবচোন খাই খুব ভাল লাগে নেমুৰ আচাৰ আৰু এতিয়া যিহেতু নেমু বহুত পোৱা যায় তাৰ কাৰণে মই আজি আপোনালোকক চিম্পুলভাৱে আজি ৰেচিপিটো দেখুৱালোঁ একেবাৰে সহজ ৰেচিপি আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব আৰু মোৰ এই ৰেচিপিটো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব লগতে এটা লাইক কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ